নমস্কাৰ প্ৰিয় বন্ধু বান্ধৱীসকল, দুৰ্গা পূজাৰ আগত একেটা ৰাশিয়ে বিশেষ ধৰণৰ সফলতা লাভ কৰিব আৰু কিবা এটা বহুত ডাঙৰ ভাল খবৰ লাভ কৰিব। বলক তেন্তে জানি লওঁ এই ৰাশিকেইটাৰ ভাগ্যচক্ৰ কেনেকুৱা হ'ব। বলক ভিডিঅ'টো আমি আৰম্ভ কৰোঁ। প্ৰথম ভাগ্যশালী ৰাশি তিনিটা হৈছে কৰ্কট, মকৰ আৰু তুলা ৰাশি। এওঁলোকৰ আহিব লগা সময় যথেষ্ট সুখৰ হ'ব, লগতে কেৰিয়াৰৰ দিশত উত্তম আৰু বিভিন্ন দিশত সফলতাৰ পিনে আগবাঢ়িব পাৰিব। দুৰ্গা পূজাৰ আগত তেওঁলোকে কিবা ডাঙৰ সমস্যাৰ পৰা মুক্তি পাব, লগতে প্ৰেম সম্বন্ধৰ পৰাও এওঁলোকে যথেষ্ট আশা কৰিব পাৰিব, অৰ্থাৎ প্ৰেম সম্বন্ধ মজবুত হ'ব। প্ৰেম প্ৰীতিত শুভ হোৱাৰ লগতে দাম্পত্য জীৱন শুভ হ'ব, লগতে পৰিয়ালত সুশান্তিয়ে বিৰাজ কৰিব। দ্বিতীয় ভাগ্যশালী ৰাশি তিনিটা হৈছে বৃশ্চিক, কুম্ভ আৰু মীন ৰাশি। এইকেইটা ৰাশিৰ আহিব লগা সময়খিনি যথেষ্ট সুখৰ হ'ব, এওঁলোকৰ বিদ্যাৰ্থীসকলৰ বিশেষকৈ বহুত শুভ হ'ব। বিদ্যাৰ্থীসকলে দুৰ্গা পূজাৰ ঠিক আগে আগে নিজৰ লক্ষ্যত উপনীত হ'ব পাৰিব তথা এওঁলোকে যিকোনো ক্ষেত্ৰতে অগ্ৰণী ভূমিকা ল'ব পাৰিব। ব্যৱসায়ীসকলৰো দুৰ্গা পূজাৰ ঠিক আগৰ পৰা বিভিন্ন প্ৰকাৰৰ লাভ হ'ব তথা ধন লাভ হ'ব আৰু কাৰ্যক্ষেত্ৰত শুভ হ'ব তথা এওঁলোকৰ পৰিয়ালতো সুশান্তিয়ে বিৰাজ কৰিব। বন্ধু বান্ধৱীসকল, আপোনালোকৰ ৰাশিফলো এই ৰাশিকেইটাৰ মাজত আছে নেকি জনাব। যদি ভিডিওটো ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ কৰাৰ লগতে সদায় এনেধৰণৰ ভিডিঅ' পাই থাকিবলৈ আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। ধন্যবাদ।